নমস্কাৰ, আজি মই এটা মিঠা ৰেচিপি লৈ আহিছোঁ। আজি মই অকণমান পায়স বনাবলৈ লৈছোঁ। এয়া জহা চাউল এমুঠি ধুই পেলাই ভিজাই লৈছোঁ, চেনি লৈছোঁ, কিচমিচ লৈছোঁ, কাজু লৈছোঁ। এফালে মই পেন এখন গৰম হ'বলৈ দিছোঁ, এফালে গাখীৰখিনি গৰম হ'বলৈ দি থৈছোঁ। গাখীৰখিনি উতলি থাকক, সিমান সময়ত মই পেনখন গৰম কৰি অকণমান ঘি লৈছোঁ, গৰু ঘি। এই ঘিখিনিত মই এতিয়া অকণমান গৰম হ'বলৈ দি প্ৰথমে ঘিখিনিত কিচমিচখিনি অলপ ভাজি ল'ম, লগতে কাজুখিনিও দি দিম। মই কাজু কিচমিচ একেলগে ভাজি ল'ম। এতিয়া কাজুখিনি দি দিলোঁ, এতিয়া ভালদৰে ভাজি ল'ম। ভালদৰে ভাজি উঠাই ল'ম। ভজা ভজা হৈ গৈছে, এয়া ভজা হৈ আহিছে আৰু। এতিয়া মই নমাই ল'ম এইখিনি। এতিয়া সেই তাতে অকণমান ঘি গৰম কৰি সেইখিনিতে চাউলখিনিও মই ঘিত অলপ ভাজি ল'ম। এনেদৰে এয়া উঠাই ল'লোঁ, ভাজি হালকা ভাজি লৈ উঠাই লৈছোঁ। এতিয়া এইফালে মোৰ গাখীৰখিনিও গৰম হৈ আহিছে, আৰু এইফালে মই অলপ চেনি কেৰামাল কৰি ল'ম, যাতে পায়সখিনিৰ ৰংটো ধুনীয়া আহে। কাৰণ মোৰ ওচৰত গুড় নাছিলে, আজি গুড় থাকিলে মই গুড়েৰেই বনাওঁ, কাৰণ গুড়ৰ পায়স খাবলৈ চবতকৈ টেষ্ট হয়। এতিয়া মই সেইকাৰণে চেনিখিনিকে গুড়ৰ নিচিনাকৈ অকণমান কালাৰ আহিবৰ কাৰণে এনেকৈ হেৰি কৰি লৈছোঁ, গলাই লৈছোঁ গুড়ৰ নিচিনাকৈ। এইখিনি হৈ গ'ল। এইফালে মোৰ গাখীৰখিনিও ভালদৰে হৈছে। ইয়াত মই এতিয়া চাউলখিনি দি দিম, ভালদৰে লৰাই চৰাই হ'বলৈ দিম। এয়া হৈ আহিছে আৰু লাহে লাহে। এতিয়া মই জোখত চেনি দি দিম। আকৌ অলপ সময় হ'বলৈ দিম। এতিয়া মই ইয়াতে সেই গলাই ৰখা চেনিখিনি দি দিম। দেখিছেনে কিমান ধুনীয়া ৰংটো হৈছে? ৰংটো ধুনীয়া হৈছে, হৈয়ে আহিছে আৰু। এতিয়া লাষ্টত কাজু কিচমিচ দি নমাই ল'ম, আৰু অকণমান উতলিবলৈ দিছোঁ গাখীৰখিনি অকণমান ডাঠ হ'বলৈ। এতিয়া ইয়াতে কাজু কিচমিচখিনিও দি দিলোঁ, দি পেলাই এতিয়া ৰেডি হৈ গ'ল, লৰাই চৰাই ছাৰ্ভ কৰি ল'ম ধুনীয়াকৈ।
এয়া রেডি হৈ গ'ল মোৰ মই লুচিৰ লগত দিছোঁ লুচি আৰু পায়স মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব